बारिशा भर बारिशा एटुपिओ पानी ना तलत अपना विश्वास करक एटुपिओ पानी ना आचरीत नहयने माने दुर्योग अत्रिमुनि कुंड बनाले बनवा पे होम जप कर नरिले राम राम आश्रम फ्रेंड्स आचरीत दृश्य देखिए पानी एखे खा अच्छा दादा फिल्टार घर नहीं फिल्टार कर नमस्कार मैं आज अपने लई जा बोधय भारत भरते प्रकांड पुखुरी जी पुखुर पानी ना थे रामचंद्र इतना यज्ञ कर अत्रिमुनिर आश्रम गति के मैं सैकेल चल देखा पासे तो बोलक इतना मैं दादा जान जा बोलक मोर बर्तमान अफजलदार अफजलदार नबो आसे डांगर नबो आसे और भंटी आसे गोलाघाटर पर आलामीन आलामीन चाय दिया गति के एक गई आसो आम आज आम भारत भूटान सीमान विभिन्न ठाई आम चम गए चाय थको अपने आईडिया बाबू सीधा सीधा पने पने गले बगा माटी पाए और आम राइट साइडेरे जाम आम राइट साइडेरे गई आम जी ठाई यात्रा कर देखा चेस्टा कर फ्रेंड्स आचरीत दृश्य देखिए
এইটো পানী এখেত সকলে খাব। আচ্ছা দাদা, এইটো ফিল্টাৰ হৈছে ঘৰত নি ফিল্টাৰ কৰিব আপোনালোকে? চাওক এই পানীটো মানে গাত কৰিছে, গাত কৰিছে আৰু ছাইডৰ পৰা বৈ আহিছে ন, ভিতৰে ভিতৰে আহিছে, দেখিছে? গতিকে চাই থাকক। নমস্কাৰ। এতিয়া আহি আহি আমি অত্ৰিমুণিৰ আশ্ৰমখন পাইছোঁ আৰু তাত জানিব পাৰিছোঁ এটা প্ৰকাণ্ড পুখুৰী আছে আৰু সেই পুখুৰীত আমাৰ দাদা এজন লগ পাইছোঁ, স্থানীয় লোক। আচ্ছা দাদা, এই পুখুৰীটোত শুনিছোঁ তাৰমানে পানী নাথাকে, কাৰণটো কওকচোন। কাৰণ মানে আমি ইমান আমাৰ দেউতাহঁতে গম পাব আৰু, হয় আমি তোমাৰ নাজানো, তথাপি আমি দেখা মতে কোনোদিনে পানী নহয় আৰু, অনবৰত পানী পৰিলেও পানী নহয় আৰু, একেবাৰে শুকান, একেবাৰে শুকান হয়, যিমান আহিলেও পানী নহয়। মই লৈ যাম সেই পুখুৰীটো লৈ। এতিয়া মই আপোনালোকক কৈছোঁহে, ৰামচন্দ্ৰ ইয়াতে আহিছিল অত্ৰিমুণিৰ এইখন আশ্ৰম সতি অনুসূয়া আছে যে আপোনালোকে জানিব। আমাৰ মন্দিৰৰ বাবা উপস্থিত আছে মোৰ লগত, আপোনালোকে চাব, মই দেখুৱাম। কৃষ্ণ শংকৰ গুৰু হৰি ৰাম। দেউতা, এই আশ্ৰমখনৰ বিষয়ে অলপ কওকচোন। আচ্ছা, এই আত্ৰিমুণি আশ্ৰমৰ বিষয়ত মানে কথা হ'ল যে এইটো সত্য যুগৰ বস্তু, হয় সত্যযুগৰ, সত্যযুগৰ বস্তু, হয় সত্যযুগত মানে দুইযোগ অত্ৰিমুণি কুণ্ডখন যেতিয়া বনালে, হয় বনোৱাৰ পিছত তেওঁ হোম যোগ কৰিব নোৱাৰিলে, নৰা, গতিকে দ্বৈতৰ অত্যাচাৰৰ কাৰণে তেওঁ নোৱাৰিলে, তেতিয়া তেতাত আহিছে ৰাম, তেতিয়া তেতাত ৰাম যেতিয়া এইখিনি আশ্ৰমত আহিছে তেতিয়া দ্বৈতগিলা তেওঁ বদ্ধ কৰিছে, মাৰিলে, মাৰি ফালে আত্ৰিমুণিবিলাক আদেশ দিলে, অঁ এতিয়া আপুনি হোম যোগটো কৰিব পাৰে, তেতিয়া 84 কোটি সাধু চন্দ্ৰ ঋষিমুনিকে মাতি তেওঁ ইয়াতে হোম যোগ কৰিছে, ৰামচন্দ্ৰ যজ্ঞ কৰিছে, ৰামচন্দ্ৰ ইয়াতে যজ্ঞ কৰি ইয়াৰ পৰা এই মানে গুৱাহাটী বশিষ্ঠমুনি, বশিষ্ঠমুনি আছে তাতে গৈছে। ইয়াৰ কাহিনী বহুত আছে, ডাঙৰ আছে, বহুত দীঘল আছে। ইয়াতে আপোনাৰ বৰ্মা বিষ্ণু আহিছে, এতিয়া এই সতে অনু সতী অনুসয়া মানে হেৰি কৰা কোন আহিছে, ব্ৰহ্মা বিষ্ণু, ব্ৰহ্মা বিষ্ণু আহিছে, ব্ৰহ্মা বিষ্ণু আহিছে, এইটো ভাগৱতত লিখা আছে, ভাগৱতত লিখা আছে। বৰ্মা বিষ্ণু যেতিয়া আহিল, আহি পিনে সতী অনুসয়া মাক ক'লে যে আপুনি অলংঘন, অলংঘন মানে নিজৰ দেহাত বস্ত্ৰ এক ৰাখিব নালাগে, উলংঘ হ'ব লাগে, উলংঘ হ'ব লাগে, উলংঘন হৈ আমাকে পিঠা দিয়া পানী দিয়া আমি গ্ৰহণ কৰিম, যদি আমাক যদি উলংঘন হৈ নাই, যদি আমি নাখাওঁ, একো আমি এইটো কাহিনী আছে বাৰু, নামত আছে, এইটো মানে ক'লে কোৱাতে সতী অঞ্চয়া মায়ে চিন্তা কৰিলে, ইহঁতেতো দেৱ অংশ মানুহ আৰু ইহঁতকে এনে এনে কথা কৈ আছে, ঠিক আছে, যদি আশ্ৰম পৰা ইহঁতক ঘূৰি যায় তেতিয়াতো মোৰ এই আশ্ৰমত থকাটো এনেই হৈ যাব, ঠিক আছে, তেতিয়া ক'লে ঠিক আছে, আপোনালোক কি বক্ষ নহয় আমাৰ বক্ষ হ'লে এইটোৱে, এইটো বক্ষ যদি আপুনি পালন কৰে তেতিয়া আপোনাৰ আমি পানী পীড়া বহা আমি গ্ৰহণ কৰিম, বোলে হয় নেকি, হয় ঠিক আছে, আমি আপোনালোকৰ বক্ষটো পালন কৰিম, তেতিয়া পালন কৰিম বুলি সতী অনুসয়া মায়ে এইখিনি ক'লে, কোৱাৰ পিছত কণ্ডল আছিল, কণ্ডল পানী ল'লে, পানী লৈ পানে ছিটকাই দিলে ওপৰত, তেতিয়া বৰ্মা বিষ্ণু 6 মাহৰ কেঁচুৱা হৈ গ'ল, এতিয়া 6 মাহৰ কেঁচুৱা এতিয়া কেঁচুৱা হৈ গ'ল, কেঁচুৱা হৈ লোৱাতে পাকঘৰতেই তাতে বিষ্ণু পাৰি তেওঁলোকক বৰ্মা বিষ্ণু ঘূৰাই থ'লে, ঘূৰাই থৈ তেওঁ নিজে অলংঘন হ'ল, অলংঘন হ'ল, অলংঘন হৈ তেতিয়া যে 12 প্ৰকাৰৰ ভাণ্ডাৰা বনালে, 12 প্ৰকাৰ ভাণ্ডাৰা চাণ্ডাৰা বনাই ৰেডি কৰিলে, ৰেডি হৈ যোৱাৰ পিছতো তেওঁ আকৌ যেতিয়া তেওঁৰ কাম হৈ গ'ল তেতিয়া আৰু কাপোৰ কানি লগাই আকৌ আগত যেনেকৈ আছে সেনেকৈ থাকিলে, তেতিয়া এই মঠত মানে যেতিয়া পাৰ্বতীয়ে মানে কৈ আছে, সৰস্বতী পাৰ্বতী লক্ষীয়ে কৈ আছে যে এতিয়া দুপৰীয়া হৈছে, তেওঁলোকতো নাই, এতিয়া আমাৰ ভাত পানী হ'ল, আমি কি কৰোঁ, তেওঁলোকে নাথাকিলে আমি কেনেকৈ খাম, আমি খাব নোৱাৰোঁ, গতিকে তেওঁ মানে পাৰ্বতী
सरस्वती लक्ष्मी माने जो बोला आमी जाऊं खुजबार जाऊं बोली तेते आई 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 तो आधा आधा जगह खिनी आई पाला आहा पिछत तेते माने नारदे आश्रम पर नारदे गई आसे गई थाकाते तेते पार्वती देखा पाले नारद नारदक देखा पाते पार्वती हुदिले ओ नारद अपनी कोर पर आहिले ते कले ना माई मैं तो एने भवन करिसु भवन करि पाले मैं आही आसु गतिके আচ্ছা এটা মা আমি তোমাক কথা সুধো কি কথা মা কোক যে কথা এইটুয়ে যে শঙ্করক দেখা পালে নাই দেখা নাই বর্মাক দেখা পালে নাই দেখা নাই বিষ্ণুক দেখা পালে নাই দেখা নাই তাহলে বালক হয়েছে হ্যাঁ বালক আর দেখা নাই তো ঠিক আছে দেখা নাই যদি এটা কথা এই রাস্তা এখন কোন লই যাবে তেতিয়া নারদে কলে যে আপনাদেরকে এইফালে ফেলানো যায় এই পুন পুন কে যদি গই থাকে অন্য কারণে জঙ্গলের মাঝে মাঝে তাতে আশ্রম আত্রিমুনি আশ্রম আপনাদের গই পাবে তেতিয়া তেওঁলোক তিনজনে মানে এই রাস্তাখন ধরি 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 আহিল এই আশ্রম তেতিয়া সতী অনুসয়া মা এনে ঠিয়া হয়ে আছে আর তেতিয়া ঠিয়া হয়ে থাকা চলত মানে সুদিলে পার্বতী সুদিলে আচ্ছা মা আপনার তাতে ইয়াতে তিনজন অতিথি আইছে নাকি তেতিয়া সতী অনুসয়া মা ফাঁকি মারিলে যে না ইয়াতো অহা নাই এনেকা দুইবার কলে তেতিয়া পার্বতী চিন্তা করলে নাই ইয়াতে অহা নাই বলে দুইবার কলে এতিয়া আমি ইয়াত সত্য কথাটো কম এতিয়া সত্য কথাটো সুধিব লাগিব আৰু তেতিয়া সতী অনুসয়া মাক আৰু পার্বতী সুধিলে আচ্ছা আপনি হসা হসা কথা কওক দুইবার তো আপনি নাকচ করে দিলে কিন্তু এতিয়া লাস্টত তাৰমানে সঁচা কথাটো কওক তেতিয়া সতী অনুসয়া মাই ক'লে ঠিক আছে আপোনালোকে যদি সঁচা কথা লাগে তেতিয়া এই কণ্ডল পৰা পানী লৈ মহাদেৱ মহাদৰে হৈ গ'ল বৰ্মা বৰ্মা দৰে হৈ গ'ল বিষ্ণু বিষ্ণু দৰে হৈ গ'ল তেতিয়া মহাদেৱে পাৰ্বতীকে চাই ফালে মহাদেৱে মানে মোক এইফালে ইহলোকে কি আমাৰ পিছে পিছেকে আহিল হা কিয় আহিল নাহে ইয়াতে পার্বতী মানে হেৰি বর্মা এনে কর বিষ্ণু এনে করিলে করাতে পার্বতী সুধিলে আপনার যে আমাকে চাই আপনার মূরটো আহি পালে কিয় ঘুরালে কারণটো কি আছে আপনার কারণটো আপনার কব লাগিব তেতিয়া মহাদেবে কয়েছে কারণ এইটুই এই যে তোমাক যে মাতছিল আমি যেতিয়া আমি বর্মা বিষ্ণু আমি তিনটা মূর্তি বহি পেলে আলোচনা করেছিলো যে তোমার পরায় আর কোনোবা সতী নারী আছে নাকি তা তুমি কোয়া না আসলে যে আছে অমুকর পত্নী আত্রিমুনি পত্নী আছে মর পরা সতী আছে আমি তো সতী অলঙ্ঘন করবার আইছিল তো পারিষদিত্ব হানি করিব আইছিল হ্যাঁ পারিষদ মানে হয় আত্রিমুনির পত্নী হল উনি হ্যাঁ করব আইছিল তো আমি তেতিয়া পার্বতী সুধিলে পারিলে না কই না আমি তো পারা নাই নোয়ারিলো হ্যাঁ পারা নাই পারা নাই আমার আপনার লোক ভগবান হই কি আপনার মহাভারী পাপিষ্ঠ পার্বতী মানে কই আছে মহাদেব আপনার মহাভারী পাপিষ্ঠ আপনি সতে অনসয়া মানে অলঙ্ঘন করবা পারা নাই গতিকে আপনার লোক তো বালক বনায় রাখি দিলে আপনি তেতিয়া সেবা করি তেতিয়া সতী অনুসয়া কইছে যে আপনার যাব না লাগে আপনার বারো প্রকম ভান্ডারা বনাইছো এই ভান্ডারাখন আপনার খাই লই তেতিয়া মানে তেওঁলোক খাই লই সব তেতিয়া নারদও আহি পাইছে দেখা পালে গতে হ্যাঁ গোটা কিটাকে দেখা পালে দেখা পাই ভান্ডারা ঠান্ডা খাই বর্মা বর্মার তো গেল মহাদেব ঘরে ঘরে বসে গেল গেল সবে মানে ঘরে ঘরে গেল আর কাহানি হল ইয়াতে আছে আরো আছে বন্ধুকল আছে আচ্ছা দেউতার ইয়াত হেৰি কিমান দিন হল ইয়াতে থকা মর ইয়া 25-26 বছর 25-26 বছর এটা 25-26 বছর আপনি এনেকুৱা একো দেখা নাই ইয়াত যে মানে পানি হয় কেতিয়াবা ইয়াতে পানি মানে এতিয়াতে অলপমান বৰষুণ হলে 1.5 ঘণ্টামান পানি থাকি যায় আকৌ শুকাই যায় আকৌ শুকাই যায় পানীটো ক'ত যায় পাত্তা নাই কিন্তু আগত যেতিয়া পানী যিমান বৰষুণ দিয়ক এই খালটো দেখা পালে যে এই খালটো তিনিদিন ইমানমান পানী গৈ থাকে ইয়াত আহি চাবে এক ঠিপা পানী অলপো পানী নাই আচৰিত গতিকে আৰু সেইটোৱে কুণ্ড বোধহয় যিটো ট্ৰামে যজ্ঞ কৰিছিল মই সঁচাকৈ কৈছোঁ আপোনালোকক ওচৰলৈ নাহিলে আচলতে বিশ্বাসেই নহ'ব এই ভৰবাৰিষা এই প্ৰকাণ্ড পুখুৰীটোত এটুপিও পানী নাই কি আচৰিত দৃশ্য সঁচাকৈ মই বিস্ময় মানিছোঁ এনেকুৱা এটা পুখুৰী
এনেকুৱা কৰি প্ৰত্যক্ষ কৰিব পাই নথ আনন্দিত হৈছোঁ। আপোনালোকে আহিবচোন, এতিয়া মই পুখুৰীৰ ভিতৰলৈ সোমাই যাম। এতিয়া মই সোমাই আহিছোঁ, এনেদৰে একেবাৰে তলিলৈ সোমাই যাম, একেবাৰে তলৰ পৰা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে চাই থাককচোন বাৰু, গতিকে সুন্দৰকৈ চাওক। এইটো এটা কুণ্ড হয়, অত্ৰিমুণীয়ে বনাইছিল, যদিও তেওঁ যজ্ঞ কৰিব নোৱাৰিলে। আৰু দশৰথ ৰজাৰ পুতেক ভগৱান ৰামচন্দ্ৰ আহি ইয়াতে যজ্ঞ কৰা বুলি আমি বাবাজনৰ মুখেৰে গম পালোঁ। গতিকে কি অলৌকিক এটি কাহিনী, পৌৰাণিক কাহিনী। আপোনালোকে হয়তো এই ভিডিঅ'ৰ আগতে এই পুখুৰীটোৰ কথা শুনিছিল যদিও দেখা নাছিলে। গতিকে আজি আপোনালোকক দেখুৱাবলৈ মই চেষ্টা কৰিছোঁ, কিমানদৰে কিমান ভালদৰে দেখুৱাব পাৰিছোঁ মই হয়তো গম পোৱা নাই। গতিকে আপোনালোকে এনেদৰে মোক সহযোগ কৰি থাকিব, মই অসমৰ বিভিন্ন প্ৰান্তৰ ভাল ভাল আচৰিতমূলক বস্তুবিলাক দেখুৱাবলৈ চেষ্টা কৰিম। আহক আৰু ভিডিঅ'টো উপভোগ কৰোঁ। আৰু এইটোৱে কুণ্ড, যিটো কুণ্ডত ৰামচন্দ্ৰই ইয়াত ৰামচন্দ্ৰই যজ্ঞ কৰিছিল, গতিকে ইয়াৰ পৰা প্ৰণাম কৰিছোঁ অলপ। আপোনালোকে আহিবচোন, বগামাটিলৈ আহিলে একেবাৰে চাই থাকক, একেবাৰে তলত চাওক। বলক এতিয়া পুখুৰীটোৰ ওপৰৰ পৰা আৰু কিছুমান দৃশ্য চাই লওঁ। গতিকে বন্ধু বান্ধৱীসকল, বোধহয় আপোনালোকে বহুতে দেখা নাই, এই পুখুৰীটো দেখাই নাছিল। ইমান ডাঙৰ পুখুৰী, প্ৰায় 35টা চিৰি বগাই যাব লাগিব তললৈ। 35টা চিৰিত কিমান হ'ব আপোনালোকে গমেই পাইছে। ইতিমধ্যে মই গৈ তাত নামি দেখুৱাইছোঁ। গতিকে এই আশ্ৰমখন চাবলৈ আপোনালোকে আহক, কিয়নো ব্ৰহ্মা বিষ্ণু মহেশ্বৰ সকলোবিলাক দেৱতাই ইয়ালৈ আহিছিল এইখন আশ্ৰমলৈ। বেছি দূৰ নহয়, গুৰেশ্বৰৰ পৰা প্ৰায় আমাৰ ইফালে এই বগামাটিৰ ওচৰতে আছে। আপোনালোকে বগামাটিলৈ আহিলেও চাব পাৰিব। অত্ৰিমুণি আশ্ৰম বুলি ক'লে ইয়াত সকলোৱে আপোনালোকক দেখুৱাই দিব। এনেকুৱা এখন আশ্ৰম য'ত সতী অনুসূয়াৰ সতীত্ব পৰীক্ষা কৰিছিল ব্ৰহ্মা বিষ্ণু মহেশ্বৰে। গতিকে চাওকচোন, এনেকুৱা এটা পুখুৰী, বাৰিষাই ভৰ বাৰিষাই এটুপিও পানী নাই তলত। আপোনালোকে বিশ্বাস কৰক, এটুপিও পানী নাই, আচৰিত নহয়নে? গতিকে ভিডিঅ'টো চাই কেনে পালে অনুগ্ৰহ কৰি লাইক কমেণ্ট কৰিব। বহুত কষ্ট কৰি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। বহুদিন আগতে শুনি আছিলোঁ এই কথা, এটা পুখুৰী আছে তাত পানী নাথাকে। গতিকে আপোনালোকে আশা কৰিছোঁ মোক মৰম দিব, চেনেহ দিব আগৰ দৰে। ভিডিঅ'বিলাক ভাল লাগিলে লাইক কমেণ্ট কৰিব, আনলৈ শ্বেয়াৰ কৰি দিব। গতিকে আজিলৈ পুনৰবাৰ বহুত বহুত ধন্যবাদ জনাই আজিৰ ভিডিঅ'টো সমাপ্ত কৰিছোঁ। ধন্যবাদ। জয় অসম। ওম নমঃ শিৱায়।